Hello friend, current asamolu swagotam. Aji apunalokok moi bisai doka okhor somporke kobole olaisu. Jodi apunak ketiaba bisai dake tetia apunar apuni ki koribo. Bisai dakile apunar gat domoladomol uthi jabo, ronga poribo, kisuman horu horu aru kisuman sokola sokol hoi khohi jabo. 20 বিজাব আপুনি থাকিব নোৱাৰা হ'ব বিৰাট অস্বস্তি লাগিব তেতিয়া আপুনি চিন্তা কৰিব লগা বিশেষ একো নাই আপোনাৰ হে ৰঙা পৰা জায়গা দখৰত হে দমলা দমল হোৱা জায়গা বিলাকত আপুনি মিঠা তেল খানি দিয়ক আৰু এই যে কাছিখন দেখিছে এনেকৈ এখন কাছি লৈ লওক বৰ চুকা কাছি নলব দাঁত কম থকা কাছি এখন লব লৈ আপুনি ফনিয়াই দিয়ক ফনিয়াই যেনেকৈ আপুনি ফনিয়াই তেনেকৈ আল ফুলেৰে ফনিয়াই দিয়ক না সুসি দিও দেখিব যে আপোনার চুলি বিলাক মানে নুম বিলাক বিচার নুম বিলাক উঠি আহিছে তার পিছত আপুনি এই গজজপা দেখিছে এই গজজপা আপুনি হাততে মুহারি পেলক মুহারি আপুনি জিমান রঙা পড়া জায়গা আছে বা দমলা পড়া জায়গা আছে সে বিলাকত আপুনি আলফুলে খানি দিও অকমান সময় আপুনি খানি দিও দেখিব আপুনি 10 মিনিট মানৰ ভিতৰতে আপোনাৰ বিজবিজনি নাইকিয়া হৈ গৈছে আপোনাৰ অস্বস্তি নাইকিয়া হৈ গৈছে আৰু দমলা বিলাক লাহে লাহে জামৰিবলৈ আৰম্ভ কৰিছে হেল্লো বন্ধু যদি আপুনি মোৰ চেনেলটোত প্ৰথম আহিছে তেতিয়া হলে সাবস্ক্রাইব কৰিব কাকতে থকা বেল আইকনটো ক্লিক কৰিব যাতে মই দিয়া ভিডিঅ' সমূহ আপুনি সকলোতকৈ আগত পায় যদি ইতিমধ্যে আপুনি সাবস্ক্রাইব কৰিছে তেতিয়াহলে এটা লাইক দিব যাতে মই আপোনালোকক আৰু নতুন নতুন ভিডিঅ' দিবৰ কাৰণে উৎসাহিত হওঁ মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আজিলৈ আহোঁ